ভিডিঅ'টো ভাল লাগে তেন্তে ছাবস্ক্ৰাইব কৰিবা কাষত থকা বেল এখনটো প্ৰেছ কৰিবা আৰু লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা আমি আজি এই ভিডিঅ'টোত আলোচনা কৰিম ত্ৰিগুণামেট্ৰিক পৰিচয় পাতৃৰ অনুশীলনী এইট পইণ্ট ফ'ৰৰ প্ৰশ্নাৱলীসমূহ আৰু এই প্ৰশ্নাাৱলীকেইটা সমাধান কৰাৰ আগমুহূৰ্তত আমি কিছুমান ফৰ্মুলাৰ বিষয়ে জানিব লাগিব আমি এতিয়ালৈকে অনুশীলনী এইট পইণ্ট ওৱান এইট পইণ্ট টু এইট পইণ্ট থ্ৰী সমাধা কৰি আহিলোঁ আগৰ ভিডিঅ'বিলাকত আৰু সেই প্ৰশ্নবিলাক সমাধা কৰোঁতে যিবিলাক সূত্ৰ ব্যৱহাৰ হৈছিল এই সূত্ৰসমূহ এই অনুশীলনীটোৰ ক্ষেত্ৰতো প্ৰযোজ্য সেয়েহে আমি সেই সূত্ৰসমূহ ভালদৰে মনত ৰাখিব লাগিব আমি আজি এই প্ৰশ্নাৱলীখিনি কৰাৰ ক্ষেত্ৰত অৰ্থাৎ এই অনুশীলনীটো কৰোঁতে আৰু তিনিটা নতুন সূত্ৰৰ সৈতে আমি চিনাকি হ'ম সূত্ৰকেইটা হৈছে চাইন স্কোৱাৰ এ প্লাছ কচ স্কোৱাৰ এ ইজোকেল ওৱান ওৱান প্লাছ টেন স্কোৱাৰ এ ইজোকেল চেক স্কোৱাৰ এ আৰু ওৱান প্লাছ কট স্কোৱাৰ এ ইজোকেল কচেক স্কোৱাৰ এ আমি চাইন কচেক কচ চেক টেন আৰু কট এই ফৰ্মুলাখিনি আমি প্ৰথম অনুশীলনীটো সমাধা কৰোঁতে পাইছিলোঁ আৰু এইখিনি তোমালোকে মনত ৰাখিব লাগিব একেবাৰে সহজ হয় চাইনে ইজুকেলটো ওৱান বাই কচেকে কচেকে ইজুকেল ওৱান বাই চাইনে কছে ইজুকেল ওৱান বাই চেকে চেকে ইজুকেল ওৱান বাই কছে টেনে ইজুকেল ওৱান বাই কট এ কট এজুকেল ওৱান বাই টেনে টেনে ইজুকেল চাইন এ বাই কছে আৰু কট এ ইজুকেল কছ এ বাই চাইনে আমি এটা কথা জানো যে চাইন থিটা চাইন থিটা মানে এ একে কথা কচ এ টেনে কচেক এ চেক এ কট এ আমি এই ঠিতাকেইটা ভালদৰে মুখস্থ ৰাখিব লাগিব আৰু এই চাইনৰ ওলোটা কচেক মই প্ৰথম ভিডিঅ'টোত কৈছিলোঁ কচেকৰ ওলোটা ওলোটা চেক আৰু চেকৰ ওলোটা কচ কছে ইজোকেল ওৱান বাই চেকে চেক এজোকেল ওৱান বাই কছে আৰু টেন টেনৰ ওলোটা কট আৰু কটৰ ওলোটা কি হয় টেন হয় আমি এই ফৰ্মুলাটো টেনে ইজুকেল চাইন এ বাই কচ এ এই ফৰ্মুলাটো সেই টিকনামেটিক অনুবাদৰ তালিকাখন অৰ্থাৎ টেবুলখন যেতিয়া আমি উলিয়াইছিলোঁ তেতিয়া তাৰ সূত্ৰত টেনে ইজুকেল চাইন এ বাই কচ এ বহাইছিলোঁ আৰু আমি জানো যে টেনৰ ওলোটা কট হয় কটৰ ওলোটা টেন হয় অৰ্থাৎ টেনৰ ওলো ওলোটা কি হয় কট যদি টেনৰ মানটো চাইন এ বাই কচ এ হয় তেনেহ'লে কটৰ মানটো কি হয় কচ এ বাই চাইন এ আৰু এটা কথা তোমালোকে লক্ষ্য কৰা ইয়াত মান দুটা দিয়া আছে টেন এন টেন এৰ মান ওৱান বাই কট এ আৰু ইয়াতো কি দিয়া আছে টেন এৰ মান চাইন এ বাই কচ এ আৰু ইয়াত দিছে কট এৰ মান ওৱান বাই টেন এ আৰু ইয়াত কট এৰ মান কি দিয়া আছে কচ এ বাই চাইন এ ইয়াত যিহেতু দুটা দুটা মান দিয়া আছে প্ৰয়োজন সাপেক্ষে ইয়াৰ মানবিলাক আমি বহুৱাই সেই প্ৰশ্নটোৰ সমাধা কৰিব পাৰিম আৰু এই সূত্ৰকেইটা আমি ভালদৰে মনত ৰাখিব লাগিব এই অনুশীলনীটোৰ ক্ষেত্ৰত এই তিনিটা সূত্ৰ অত্যন্ত জৰুৰী আৰু তোমালোকে হয়তো এই সূত্ৰখিনিও ভালদৰে বুজি পাইছে আৰু যিবোৰ ষ্টুডেণ্টে এতিয়ালৈকে ভালদৰে এই সূত্ৰসমূহ বুজি পাইছে তেওঁলোকৰ কাৰণে এই অনুশীলনীটো একেবাৰে সহজ হৈ পৰিব এতিয়া আমি প্ৰথম প্ৰশ্নটো আলোচনা কৰোঁ ইয়াত চোৱা অনুশীলনী এইট পইণ্ট ফ'ৰৰ এক নম্বৰ প্ৰশ্নটো দিয়া আছে চাইন এ চেক এ আৰু টেন এৰ ট্ৰিকোণামেটিক অনুপাত কেইটা কট এৰ দ্বাৰা প্রকাশ কৰা এতিয়া আমাক কি দিছে কোয়েশন নম্বর ওয়ান কোয়েশন নম্বর ওয়ানত কি দিছে যে সাইনএ এতিয়া আমি চাইন এ শে আৰু টেন এক যুক্ত কট এ ল প্রকাশ করবেন কৰিম এটা প্ৰথমতে আমি এই সাইনএ সাইন এ তোমালে এই ফর্মুলাবিল মন কৰা যেহেতু আমাক কট এৰ দ্বাৰা প্ৰকাশ কৰিব কৈছে প্ৰথমতে চাইন এৰমান দিয়া আছে প্ৰথমতে কিহৰ মান দিয়া আছে চাইনে তোমালোকে সূত্ৰকেইটাৰ পৰা চোৱা ছাইনৰ লগত কটৰ কোনটো ফৰ্মুলাৰ লগত মানে সম্পৰ্ক আছে এতিয়া চাইনৰ লগত যিহেতু কটৰলে পোনপটীয়াভাৱে সম্পৰ্ক নাই আমি প্ৰথমতে চালোঁ যে চাইনে ইজুকে লান বাই কচেক যিহেতু ইয়াত হৰত কি আছে কচেক এ আছে তেনেহ'লে কচেক এৰ লগত কটৰ ক'ৰবাত সম্পৰ্ক আছে নেকি এইটো কচেক স্কোৱাৰ এৰ লগত আকৌ কটৰ সম্পৰ্ক আছে তেনেহ'লে আমি কি কৰিম যে আমি জানো চাইন এ ইজুকেল কি হয় ওৱান বাই কচেক এ কচেক এ তেনেহ'লে আমি এই চাইনে ঠাইত কি বঢ়াব পাৰোঁ ওৱান বাই কচেক এ বঢ়াব পাৰোঁ ওৱান বাই কচেক এ বঢ়াব পাৰোঁ যিহেতু চাইনৰ লগত কটৰ পোনপটীয়াভাৱে কোনো সম্পৰ্ক নাই আমি সেইকাৰণে কি কৰিলোঁ চাইনে ইজুকেল ওৱান বাই কচেক এ বঢ়ালোঁ কাৰণ কচেকৰ সৈতেহে কটৰ সম্পৰ্ক আছে সেইকাৰণে প্ৰথমতে আমি এই ফৰ্মুলাটো বঢ়াই ল'লোঁ যে চাইনে ইজুকেল ওৱান বাই কচেক এতিয়া কি কৰিম যে আমি দ্বিতীয়তে জানো কচেক কচেক স্কোৱাৰ এ ইজুকেল ওৱান প্লাছ কট স্কোৱাৰ এ যিহেতু আমাৰ ফৰ্মুলাত দিয়া আছে যে ওৱান প্লাছ কট স্কোৱাৰ এ ইজুকেল কচেক স্কোৱাৰ এ আমি কি পালোঁ ওৱান বাই কচ এ যিহেতু ইয়াত স্কোৱাৰটো নাই আৰু এটা কথা আমি জানো ধৰি ল'লোঁ এক্স এটা সংখ্যা আৰু স্কোৱাৰ যদি এক্সটো স্কোৱাৰ হৈ থাকে তেনেহ'লে তাক আমি এই ৰুট আৰু স্কোৱাৰ কাটি দিলে সেই সংখ্যাটোৱেই থাকে ঠিক তেনেদৰে আমি এই কচেকৰ ক্ষেত্ৰতো স্কোৱাৰ আনিব পাৰোঁ অৰ্থাৎ ওৱান বাই স্কোৱাৰ আহিলে ৰুট লৈ আহিব লাগিব কাৰণ স্কোৱাৰ ৰুটে কাটি দিলে সেই সংখ্যাটো থাকে আমাৰ যিহেতু ইয়াত কচেক এ আছে সেইকাৰণে আমি কি কৰিম কচেক স্কোৱাৰ কচেক স্কোৱাৰ এ অৰ্থাৎ এই কচেক আৰু কচেকত থকা স্কোৱাৰটো আৰু আমি ৰুটটো কাটি দিলে কি থাকিব পুনৰ কচেক এ টু এটো থাকিব আমি এই কচেক স্কোৱাৰ এটোক কিয় আনিছোঁ তোমালোকে হয়তো বুজি পাইছা যিহেতু কচেক স্কোৱাৰ এ জোকেলটো ওৱান প্লাছ কট স্কোৱাৰ এ সেইকাৰণে আমি এই কচেক এ ঠাইত কচেক স্কোৱাৰটো আনিব লগা হৈছে এইকাৰণেই কাৰণ কচেক স্কোৱাৰ এ জোকেল ওৱান প্লাছ কট স্কোৱাৰ এ তেনেহ'লে আমি এই কচেক স্কোৱাৰ এ ঠাইত ওৱান প্লাছ কট স্কোৱাৰ বঢ়াব পাৰোঁ কাৰণ কচেক স্কোৱাৰ এ ইজুকেল অৰ্থাৎ সমান ওৱান প্লাছ কট স্কোৱাৰ এ আমি কি কৰিম যে ওৱান বাই ৰুট কচেক স্কোৱাৰ এ ঠাইত আমি কি বঢ়াম ওৱান প্লাছ কট স্কোৱাৰ এ ওৱান প্লাছ কট স্কোৱাৰ এ এইটোৱে হৈছে আমাৰ আঞ্চাৰটো কাৰণ আমি চেক এৰ পৰা ক'ত পাই গ'লোঁগৈ কট এৰ লগত সম্পৰ্ক এনেদৰে আমি পালোঁ এতিয়া দ্বিতীয়তে আমি আলোচনা কৰিম চেক এতিয়া তোমালোকে চোৱা ইয়াত কি দিয়া আছে ছেক এ লগত যিহেতু ওৱান বাই কচ এও আছে আৰু চেক চেক স্কোৱাৰ এৰ সৈতে যিহেতু ওৱান বাই টেন স্কোৱাৰ এও আছে তেনেহ'লে আমি চেকৰ ঠাইত যদি ওৱান বাই কচ বঢ়াওঁ তেন্তে কচৰ সৈতে কটৰ কোনো সম্পৰ্ক নাই কচৰ সৈতে কটৰ কোনো সম্পৰ্ক নাই সেইকাৰণে আমি এই ফৰ্মুলাটো আমি এই চেকৰ ক্ষেত্ৰত নবহাওঁ কাৰণ এই কচৰ ক্ষেত্ৰ কচৰ লগত কটৰ কোনো সম্পৰ্ক নাই এইবাৰ আমি এই ফৰ্মুলাটোলৈ চাব এই ফৰ্মুলাটো কি লিখা আছে চেক স্কোৱাৰ এ ইজুকেল ওৱান প্লাছ টেন স্কোৱাৰ এ ইয়াত কি লিখা আছে চেক স্কোৱাৰ এ ইজুকেল ওৱান প্লাছ টেন স্কোৱাৰ এ ইয়াত যে দিয়া আছে টেন টেন এজুকেল ওৱান বাই কট এ আছে সেইকাৰণে আমি কি কৰিম চেক এ ইজুকেল কি বঢ়াম চেক স্কোৱাৰ চেক স্কোৱাৰ এ বহাম বৰগমূল আহিব অৰ্থাৎ বৰগমূলে আৰু বৰগুৱে কাটি দিলে চেক এ থাকিব হয়নে চেক এজোকেল ৰুট চেক স্কোৱাৰ এ হ'ল এতিয়া তোমালোকক কৈছোঁ যে চেক স্কোৱাৰ এ সূত্ৰটো কি হয় ওৱান প্লাছ টেন স্কোৱাৰ এ আৰু এই ক্ষেত্ৰত কি হ'ব চেক স্কোৱাৰ এ এজুকেল ওৱান প্লাছ টেন স্কোৱাৰ এ এতিয়া এই চেক স্কোৱাৰ এ যে ইয়াত আছে তাৰ ঠাইত আমি ওৱান প্লাছ টেন স্কোৱাৰ এ বঢ়াব পাৰোঁ এতিয়া কি বঢ়াম চেক স্কোৱাৰ এ ঠাইত আমি ওৱান প্লাছ ওৱান প্লাছ টেন স্কোৱাৰ এ বঢ়াম আৰু বৰগমূল বৰগমূলভাগেই থাকিব এতিয়া তোমালোকে চোৱা যিহেতু আমি কি পালোঁ চেক স্কোৱাৰ এটো আঁতৰাই ওৱান প্লাছ টেন স্কোৱাৰ এ বঢ়ালোঁ এতিয়া এই টেনৰ লগত কটৰ সম্পৰ্কটো চোৱা টেন এ ই জোকেল ওৱান বাই ক'ট এ তেনেহ'লে আমি কি পালোঁ টেন এ মানটো কিমান পালোঁ টেন এ জোকেল ওৱান বাই কট এ কট এ তেনেহ'লে আমি এই টেন স্কোৱাৰ এ ঠাইত ওৱান বাই কট বঢ়াব পাৰিম পাৰিম সেইটো কাৰণে আমি কি কৰিলোঁ ওৱান প্লাছ টেনৰ ঠাইত কি বঢ়ালোঁ ওৱান বাই কট যিহেতু টেন স্কোৱাৰ এ আছে সেইকাৰণে আমাৰ ইয়াত কি বহিব স্কোৱাৰ এ বহিব কট স্কোৱাৰ এ বহিব আৰু বৰগমূল বৰগমূল ভাগে থাকিব চেকৰ লগত কটলৈ আমি যদি প্ৰকাশ কৰোঁ ঠিক এনেদৰে হ'ব এইটো হ'ল আমাৰ আনচাৰ আমি এতিয়া আহিছোঁ তিনি নম্বৰটোলৈ তিনি নম্বৰটোত কি দিছে তিনি নম্বৰটোত দিছে টেনে আমি তিনি নম্বৰটোত কি কৰিম এতিয়া যে টেনে টেনে এই টিকোণামেটিক অনুপাতটো কিহলে প্ৰকাশ কৰিব কৈছে আমাক কট এলে প্ৰকাশ কৰিব কৈছে তেনেহ'লে তোমালোকে ফৰ্মুলাখন চালেই গম পাবা যে যিহেতু টেনে টেনৰ লগত পোনপটীয়াভাৱে ওৱান বাই কটে লিখা আছে সেইকাৰণে আমি এইটো যে ওৱান বাই কট এ কট এ এইটো হ'ল প্ৰমাণিত ঠিক তেনেদৰে আমি ইয়াৰ পৰৱৰ্তী প্ৰশ্নখিনিও কৰিব লাগিব আমি এতিয়া সমাধান কৰিম দুই নম্বৰ প্ৰশ্নটো ইয়াত দিয়া আছে চেকেৰ সহায়ত এংগল এ কোণৰ আন সকলোবিলাক ট্ৰিকোণামেতিক অনুপাত লিখা অৰ্থাৎ আন ট্ৰিকোণামেতিক অনুপাতকেইটা হৈছে তোমাৰ চাইন ক টেন কচেক আৰু কট এই গোটেই মানে ট্ৰিকোণামিক অনুপাতকেইটাক আমি কিহলে প্ৰকাশ কৰিব লাগে চেকে লৈ প্ৰকাশ কৰিব লাগে এতিয়া প্ৰথমতে আমি আহিছোঁ চাইন এ চাইন এ তুমি এই ফৰ্মুলাকেইটালৈ মন কৰা ইয়াত চাইনৰ লগত পোনপটীয়াভাৱে চেকৰ কিবা সম্পৰ্ক আছে নেকি এইটো ক্ষেত্ৰত কচেক আছে কিন্তু কচেক যদি আমি চাওঁ তেনেহ'লে চেকৰ সৈতে সম্পৰ্ক ইয়াত দেখা পোৱা নাই সেইকাৰণে আমি এই ফৰ্মুলাটো নবহাওঁ এতিয়া যদি আমি ছাইন চাওঁ তেনেহ'লে এই ফৰ্মুলাটো আমাক দি থৈছে এই ফৰ্মুলাটো ছাইন স্কোৱাৰ এ প্লাছ কছ স্কোৱাৰ এজুকেল ওৱান ইয়াৰ পৰা আমি চাইনৰ মানটো উলিয়াম আমাক কি দিছে যে ছাইন স্কোৱাৰ এ প্লাছ কচ স্কোৱাৰ এ ইজোকেল ওৱান এই ফৰ্মুলাটো বা যদি আমি ছাইন স্কোৱাৰ এ মানটো উলিয়াওঁ তেতিয়া কি হ'ব এই প্লাছ কচ স্কোৱাৰ এটো এই সমান চিনৰ সিফালে গুচি যাব অৰ্থাৎ এই বাওঁ পক্ষৰ পৰা সোঁপক্ষলৈ গুচি গ'লে এই প্লাছ কছ স্কোৱাৰ এটো কি হ'ব মাইনাছ হ'ব তেনেহ'লে ছাইন স্কোৱাৰ এ মানটো কিমান হ'ব ওৱান মাইনাছ কচ স্কোৱাৰ এ হ'ব তেন্তে আমি ইয়াত কি বঢ়াব পাৰোঁ চাইন স্ক চাইনে ইজুকেল ছাইন স্কোৱাৰ এ আছে যিহেতু ইয়াত স্কোৱাৰ আছে কাৰণে আমি ইয়াত কি আনিম বৰগমূল আনিম এই চাইন স্কোৱাৰ এ ঠাইত ওৱান মাইনাছ কচ স্কোৱাৰ এ বঢ়াব পাৰোঁ ইয়াত বৰক মোৰ আমি ছাইন স্কোৱাৰ এ ঠাইত কি বঢ়ালোঁ ওৱান মাইনাছ কচ স্কোৱাৰ এ বঢ়ালোঁ এতিয়া তোমালোকে চোৱা ইয়াত কি লিখা আছে কচ আছে যিহেতু কচৰ লগত চেকৰ কিবা সম্বন্ধ আছে নেকি যে আমাক কি দিছে ইয়াত কচ দিছে তেনেহ'লে ইয়াত কচ চোৱা কচৰ লগত চেকৰ ফৰ্মুলা এটো তেনে আমি পালোঁ যে কচ এ ইজুকেল ওৱান বাই চেক এ তেনেহ'লে আমি এই কচ স্কোৱাৰ এ ঠাইত ওৱান বাই চেক এ বঢ়াব পাৰোঁ অঁ ওৱান মাইনাছ কচ স্কোৱাৰ এ ঠাইত আমি কি বঢ়াম ওৱান বাই চেক ইয়াত যিহেতু স্কোৱাৰ আছে ইয়াতো স্কোৱাৰ হ'ব এ ৰোট তেনেহ'লে ওৱানৰ তলত ওৱান আছে বুলি ভাবা এতিয়া আমি কি কৰিম এই ওৱান আৰু চেক স্কোৱাৰ এ এল চি এম ল'ম অৰ্থাৎ লখাগু ল'ম লখাগু কি হ'ব চেক স্কোৱাৰ এ হ'ব আৰু কি হ'ব এইফালে চেক স্কোৱাৰ এ মাইনাছ ওৱান ৰুট তেনেহ'লে আমি এই চাইন এ অনুপাতটো চেকলৈ আমি প্ৰকাশ কৰিব পাৰিলোঁনে এইটোৱে হৈছে আমাৰ আনচাৰ আমি এতিয়া উলিয়াম ক চে ক অনুপাতটো চেক এ লৈ প্ৰকাশ কৰিব লাগে যিহেতু এইটো কুকুকেল আৰু এই ফৰ্মুলা পাছ হোৱা ক চেৰ লগত চেক এ সম্পৰ্ক আছে কুকেল ওৱান বাই চে কে সেইকাৰণে আমি ডাইৰেক্ট পাতি দিলোঁ ক ছে ইজুকেল ওৱান বাই চে কে এইটো হৈছে আমাৰ আঞ্চাৰ ইয়াৰ পিছৰ অনুপাতটো হ'ল টেন এ টেন এ অনুপাতটোক আমি চেকেল প্ৰকাশ কৰিম তেন্তে টেন এ টেন এ ইজুকেল এতিয়া তোমালোকে এই ফৰ্মুলাৰ পৰা চোৱা টেনে লগত চেক এ ক'ৰবাত সম্পৰ্ক আছে নেকি আমাৰ যিহেতু এই ফৰ্মুলাটো দিছে যে ওৱান প্লাছ ওৱান প্লাছ টেন স্কোৱাৰ এ ইজোকেল চেক স্কোৱাৰ এ তেন্তে আমাৰ যিহেতু ইয়াত টেন এ দিয়া আছে টেনে মানে এটোৰ কথা কৈছে তেনেহ'লে এই ওৱানটোক আমি ইটো চাইডে যদি লৈ যাওঁ তেনেহ'লে প্লাছ ওৱানটো ইফালে কি হ'ব মাইনাছ ওৱান টেন স্কোৱাৰ এ ইজোকেল চেক স্কোৱাৰ এ মাইনাছ ওৱান মাইনাছ ওৱান তেনেহ'লে আমি কি কৰিব পাৰোঁ ইয়াত টেন টেন স্কোৱাৰ এ পাতিব পাৰোঁ ৰুট টেন স্কোৱাৰ এ তেনেহ'লে আমি টেন স্কোৱাৰ এ ঠাইত কি বঢ়াব পাৰোঁ চেক স্কোৱাৰ এ চেক স্কোৱাৰ এ মাইনাছ ওৱান চেক স্কোৱাৰ এ মাইনাছ ওৱান এটো হৈছে আমাৰ আচ্ছা আমি এতিয়ালৈকে চাইনে কচ এ টেন এক এই টিকোনমেটিক অনুপাতকেইটাক চেক এ লৈ প্ৰকাশ কৰিলোঁ এতিয়া আমি কচেক এক চেক এ লৈ প্ৰকাশ কৰিম কচেক এ যিহেতু আমি এই সূত্ৰৰ পৰা গম পাম যে কচেক এজোকেল ওৱান বাই চাইন এ যদি আমি ইয়াত চাইন এ পাতোঁ তেনেহ'লে এই চাইন এৰ পৰা কি কৰিম ওৱান মাইনাছ কচ স্কোৱাৰ এ হ'ব আৰু কচৰ লগত ওৱান বাই চেক এ সম্পৰ্ক আছে তেনেহ'লে আমি কি পাতিম যে কচেক কচেক এ ইজুকেল ওৱান বাই চাইন এ তেনেহ'লে আমি কচেকে ঠাইত কি পাতিম ওৱান বাই চাইন এ পাতিম আৰু চাইন এ যিহেতু আমাৰ আৰু এটা ফৰ্মুলা দিছে চাইন স্কোৱাৰ এ প্লাছ চাইন স্কোৱাৰ এ প্লাছ কচ স্কোৱাৰ এ ইজোকেল ওৱান তেনেহ'লে আমি ইয়াৰ পৰা যদি চাইন স্কোৱাৰ মানটো লওঁ চাইন স্কোৱাৰ এ ইজোকেল ওৱান আৰু এই প্লাছ কচ স্কোৱাৰটো কি হ'ব যদি আমি ৰাইট হেণ্ড ছাইডে লৈ যাওঁ তেতিয়াহ'লে কি হ'ব ই মাইনাছ মাইনাছ কচ স্কোৱাৰ এ তেনেহ'লে আমি এই চাইন স্কোৱাৰ এ ঠাইত ওৱান মাইনাছ কছ স্কোৱাৰ বঢ়াব লাগিব আমি সেইকাৰণে কি কৰিম ওৱান বাই এইটো ৰুট কৰিম ৰুট যদি লৈ আহোঁ ছাইন স্কোৱাৰ এ হ'ব অৰ্থাৎ এই ৰুটে আৰু স্কোৱাৰে কাটিলে কি হ'ব চাইনে হ'ব সেইকাৰণে আমি ইয়াৰ লগত মিলাবলৈ গৈ স্কোৱাৰটো লৈ আহিছোঁ আৰু আমি ছাইন স্কোৱাৰ এ ঠাইত এতিয়া কি বঢ়াব লাগিব ওৱান বাই ৰুট চাইন স্কোৱাৰ এ ঠাইত কি বঢ়াম ওৱান মাইনাছ কচ স্কোৱাৰ এ এতিয়া তোমালোকে এই ফৰ্মুলাৰ পৰা কচৰ মান চেকৰ লগত সম্পৰ্ক আছে নাই চোৱা কচ এ জোকেল ওৱান বাই চেক এতিয়া আমি এই কচৰ ঠাইত যিহেতু কচ এ এই যুকেল কি আছে ওৱান বাই চেক এ আছে সেইকাৰণে আমি কি কৰিম এই কছৰ ঠাইত ওৱান বাই চেক বহাম তেতিয়া কি হ'ব ওৱান বাই ৰুট অভাৰ ওৱান মাইনাছ ওৱান বাই চেক ওৱান বাই চেক যিহেতু ইয়াত স্কোৱাৰ আছে সেইকাৰণে ইয়াত স্কোৱাৰ হ'ব স্কোৱাৰ এ এতিয়া আমাৰ কচেকৰ পৰা চেকলৈ কি হ'ল প্ৰকাশ হ'ল এইটো হ'ল আমাৰ আনচাৰ এতিয়া একেবাৰে শেষত আৰু এটা আছে এইটো হ'ল কি হ'ল কট কথ এ ট্ৰিকোণামেটিক অনুপাতটোক আমি ক'লৈ প্ৰকাশ কৰিব লাগে চেকলৈ প্ৰকাশ কৰিব লাগে তেনেহ'লে আমি কেনেদৰে কৰিম কট এ কথ এ ইজুকেল কট এ ঠাইত আমি কি বহাম ইয়াত চোৱা কট এ ইজোকেল কে আছে ওৱান বাই টেন টেন এ আৰু ইয়াত চোৱা এ টেন টেন এ চেকৰ লগত সম্পৰ্ক আছেনে আমি এতিয়া কটৰ ঠাইত কি বহাম কথ এ ইজুকেল ওৱান বাই টেন এ আছে টেন এ তেনেহ'লে আমি ইয়াত কি বহাম কৰতে ঠাইত ওৱান বাই টেন এ বহাম এতিয়া যিহেতু আমি টেন পালোঁ টেনৰ লগত চেকৰ সম্পৰ্ক এই সম্পৰ্কটো এই সূত্ৰটোৰ দ্বাৰা ওলাব আমাৰ সূত্ৰটো কি দিছে ওৱান প্লাছ টেন স্কোৱাৰ এজুকেল চেক স্কোৱাৰ এ তেনেহ'লে আমি ইয়াত যিহেতু টেন আছে সেইকাৰণে আমি টেন স্কোৱাৰ এ মানটো ল'ম টেন স্কোৱাৰ এ জুকেল চেক স্কোৱাৰ এ আৰু এই প্লাছ ওৱানটোক আমি যদি ৰাইট হেণ্ড চাইডে লৈ যাওঁ তেতিয়া কি হ'ব মাইনাছ ওৱান হ'ব তেনেহ'লে আমি ইয়াত কি পাতিম ওৱান বাই টেন স্কোৱাৰ এ পাতিম স্কোৱাৰ হ'লে কি আহিব ৰোট আহিব তেনেহ'লে ওৱান বাই ৰোট অভাৰ টেন স্কোৱাৰ এতিয়া টেন স্কোৱাৰ এঠাইত আমি কি পাতিম চেক স্কোৱাৰ এ মাইনাছ ওৱান তেনেহ'লে ওৱান বাই ৰুট অভাৰ চেক স্কোৱাৰ এ মাইনাছ ওৱান এইটোৱেই হ'ল আমাৰ আনচাৰ